এটা ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি বনাম কেপচিকাম আৰু চিকেনৰ পকোৰা। মই এই চিকেনটো কিমা কৰি লৈছোঁ। তেল গৰম হ'বলৈ দিছোঁ। মই এতিয়া কিমাখিনি দিম। কিমাটো অকণমান ভালকৈ ভাজি লওঁ। কিমাটো ভাজি থাকোঁতে মই নহৰু আদা দি দিম। আদা সৰু সৰুকৈ আলু কাটি লৈছোঁ। আলুখিনিও একেলগে ভাজি দিম। ধনিয়া পাউডাৰ দিম। হালধি দিলোঁ, এতিয়া ধনিয়া দিম। নিমখ দি দিম। এইখিনি এতিয়া ধুনীয়াকৈ লৰাই দি কিনি অকণমান টাইম ভাজি দিম। আলুখিনিও সিজিব লাগিব, কিমাটোও সিজিব লাগিব। মিহি মিহিকৈ কাটি লোৱা পিঁয়াজখিনি দিম এতিয়া। মান ধনিয়া আৰু জলকীয়া। আমচুৰ পাউডাৰ দিম। মই সম্ভাৰ মছলা। অকণমান জালুক। এতিয়া এইখিনি ভালকৈ লৰাই দিম। পিঁয়াজটো অকণমান গলি যোৱাকৈ গোটেইখিনি একেলগে ভাজি ল'ম। কিমাটোত মই অকণমান বেচন দি দিম। কিমা ভাজা হৈ গৈছে। এতিয়া কিমাটো ঠাণ্ডা হ'বলৈ থৈ দিম। বেচনটো ভালকৈ লৰাই দি ঠাণ্ডা হ'বলৈ থৈ দিম। কিমাটো ঠাণ্ডা হৈ গৈছে। এতিয়া কেপচিকামটোত ভৰাই দিম। গোটেইকেইটাতে এনেকৈ ভৰাই ল'ম। ডাঙৰ হ'লে বেছি ভাল হয়, কিন্তু হৈ যাব, একো নাই, মিলাই দিছোঁ।
ধুনীয়াকৈ এনেকৈ সোমাই অকণমান টিপি দিলে বস্তুটো বন্ধ হৈ যায় আৰু বন্ধ হ'ব এনেহ'লে কৰ্ণফ্লাৱাৰ দিম যে ইয়াতে গতিকে বন্ধ হ'ব বাছ বাকীকেইটা মোৰ ভৰোৱা হৈ গৈছে এনেকৈ ভৰাই দিলে এইটো এতিয়া কৰ্ণফ্লাৱাৰ আৰু বেচন এতিয়া এইখিনি ফ্ৰাই কৰিলে হৈ গ'ল এতিয়া মই পকোৰাকেইটা ভাজিবৰ কাৰণে কৰ্ণফ্লাৱাৰ ল'ম কৰ্ণফ্লাৱাৰ 2 চামুচ লৈছোঁ বেচন লৈছোঁ 2 চামুচ জালুক কেইটামান দি দিছোঁ মই গুড়ি নিমখ দিম অকণমান হালধি পাউডাৰ দিছোঁ মই আৰু বস্তু ক্ৰাঞ্চি হ'বৰ কাৰণে চাউলৰ গুড়ি দি দিওঁ মোৰ হাতৰ আইডিয়া মতে দিছোঁ অকণমান পানী লাগিব এইখিনি 5 মিনিট থৈ দিম ধুনীয়াকৈ ফুলি আহক এতিয়া এনেকৈ লেটিয়াই ল'ম কেৰাহীটো তেলটো গৰম হৈছে এতিয়া দি দিম পকোৰাকেইটা অকণমান কমকৈ দিব লাগিব গেছটো তেতিয়াহে ভিতৰখন অকণমান ভালকৈ সিজি আহিব পকোৰাকেইটা ওলটাই দিম এক সাইডে হৈ গৈছে আৰু এক সাইডে এতিয়া আকৌ ভাজিব লাগিব
এইকেইটা ভাজা হৈ গৈছে, নামাই থৈ দিম এতিয়া।